রাজ্যত আকৌ হব ধাৰাষাৰ বৰষুণ। বাৰখনক জিলাত পুনৰ জাৰি কৰিছে য়েল্ল' এলাৰ্ট। পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা আহিছে বৰষুণৰ খবৰ। আকৌ ৰাজ্যত হব ধাৰাষাৰ বৰষুণ। ইতিমধ্যে বাৰখনক জিলাত বতৰ বিজ্ঞান কেন্দ্ৰই পুনৰ জাৰি কৰিছে য়েল্ল' এলাৰ্ট। বহুদিন ধৰি নেৰানেপেৰা বৰষুণৰ অন্তত বিগত দুদিন ৰাজ্যত বতৰ কিছু ফৰকাল হৈছিল যদিও আকৌ আহিছে ধাৰাষাৰ বৰষুণৰ আগজাননী। কোকৰাঝাৰ, চিৰাং, বাক্সা, গোৱালপাৰা, শোণিতপুৰ, বিশ্বনাথ জিলাত বতৰ বিজ্ঞান বিভাগে জাৰি কৰিছে য়েল্ল' এলাৰ্ট। আনহাতে লখিমপুৰ, ধেমাজি, কাৰ্বি আংলং, গোলাঘাট, ডিমা হাছাও আৰু কাছাৰ জিলাত বতৰ বিজ্ঞান বিভাগে জাৰি কৰিছে য়েল্ল' এলাৰ্ট। এই য়েল্ল' এলাৰ্ট জাৰি কৰা জিলাসমূহত 23 জুনত হ'ব ধাৰাষাৰ বৰষুণ। আকৌ ৰাজ্যত হ'ব ধাৰাষাৰ বৰষুণ। ইতিমধ্যে বাৰখনক জিলাত বতৰ বিজ্ঞান কেন্দ্ৰই পুনৰ জাৰি কৰিছে য়েল্ল' এলাৰ্ট। বহুদিন ধৰি নেৰানেপেৰা বৰষুণৰ অন্তত বিগত দুদিন ৰাজ্যত বতৰ কিছু ফৰকাল হৈছিল যদিও আকৌ আহিছে ধাৰাষাৰ বৰষুণৰ আগজাননী। কোকৰাঝাৰ, চিৰাং, বাক্সা, গোৱালপাৰা, শোণিতপুৰ, বিশ্বনাথ জিলাত বতৰ বিজ্ঞান বিভাগে জাৰি কৰিছে য়েল্ল' এলাৰ্ট। আনহাতে লখিমপুৰ, ধেমাজি, কাৰ্বি আংলং, গোলাঘাট, ডিমা হাছাও আৰু কাছাৰ জিলাত বতৰ বিজ্ঞান বিভাগে জাৰি কৰিছে য়েল্ল' এলাৰ্ট। এই য়েল্ল' এলাৰ্ট জাৰি কৰা জিলাসমূহত 23 জুনত হ'ব ধাৰাষাৰ বৰষুণ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।